মুখ চেলেঞ্জ কৰিছে USTMে। অসমৰ মুখ্যমন্ত্ৰীক USTMে কৰিছে চেলেঞ্জ। স্লো পয়জনৰ দৰে কাম কৰিম মই। USTMে আমাক যিটো চেলেঞ্জ দিছে সেইটো মনত ৰাখক যে হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ দিছে, অসমৰ ৰাইজক চেলেঞ্জ দিছে, অসমৰ ৰাইজে নিৰ্বাচিত কৰা মুখ্যমন্ত্ৰী এজনক চেলেঞ্জ দিছে। গতিকে ময়ো যি কৰিব লাগে লাহে লাহে শ্ল' পয়জনত ময়ো কৰি থাকিম। গুৱাহাটীত ফ্লাড জেহাদ চলোৱা USTMক খুদাইনেৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে পুনৰ USTMৰ বিৰুদ্ধে কঠোৰ সকিয়নি দিলে মুখ্যমন্ত্ৰী শৰ্মাই। USTMৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰথমটো কঠোৰ সিদ্ধান্ত, USTMৰ পৰা উত্তীৰ্ণ শিক্ষাৰ্থীয়ে অসমৰ চৰকাৰী চাকৰিত কৰিব নোৱাৰিব আবেদন। মুখ্যমন্ত্ৰীৰ লগতে ঘোষণা, USTMৰ শিক্ষাৰ্থীয়ে অসমত চাকৰি পাবলৈ হ'লে দিব লাগিব আন এটা পৰীক্ষা। বহিৰাজ্যৰ বিভিন্ন ব্যক্তিগত খণ্ডৰ বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰতো এই একেই নিয়ম প্ৰযোজ্য হ'ব বুলিও ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এতিয়া আমি আৰু এটা আলোচনা কৰি আছোঁ যে USTMত পাছ কৰা ল'ৰা ছোৱালীয়ে যাতে অসমৰ চাকৰি পৰীক্ষাত চাকৰি এডভাৰটাইজত যোগদান কৰিব নোৱাৰে, কাৰণ বেলেগ ষ্টেটৰ চাৰ্টিফিকেট। গতিকে আমাৰ গুৱাহাটী ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ল'ৰাবিলাকে তাৰ কাৰণে চাফাৰ কৰি আছে। USTMত পাছ কৰা ল'ৰা ছোৱালীয়ে অসমত যদি চাকৰি বিচাৰে, অসমত মেডিকেল বিচাৰে, ইয়াত আৰু এটা পৰীক্ষা দিব লাগিব। মানে অকল USTM বুলি নহয়, পশ্চিমবংগ, কৰ্ণাটক, মহাৰাষ্ট্ৰ সব বাহিৰা ইউনিভাৰ্চিটি, কিন্তু USTMৰ ওপৰত মোৰ খংটো অলপ বেছি। মুখ্যমন্ত্ৰীৰ এই ঘোষণাৰ পিছতে অসমত চৰকাৰী চাকৰি লাভৰ পৰা বহু অসমীয়া শিক্ষাৰ্থী বঞ্চিত হৈ পৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে, কিয়নো USTMত বৰ্তমানে অধ্যয়ন কৰি আছে গুৱাহাটী মহানগৰীকেই ধৰি অসমৰ বিভিন্ন জিলাৰ বহু ছাত্ৰ ছাত্ৰীয়ে। ইয়াৰ লগে লগে বহুতৰে মাজত প্ৰশ্ন উত্থাপন হৈছে, USTMত অধ্যয়ন কৰা অসমৰ শিক্ষাৰ্থীও বঞ্চিত হ'ব নেকি চৰকাৰী চাকৰিৰ পৰা? সাংবাদিকৰ এই প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰীৰ মন্তব্য, অসমীয়া ল'ৰা ছোৱালীয়ে পঢ়িব নালাগে USTMত, প্ৰয়োজন হ'লে জিঅ'ত আসন বৃদ্ধি কৰিব চৰকাৰে। অসমীয়া ল'ৰা পঢ়িব নালাগে নহয় তাতে, আমাৰ ইয়াতো পৰ্যাপ্ত ছিট আছে, তাতে কিয় পঢ়িব লাগে? তাতে পইচা দি পঢ়িব, ইয়াত বিনা পইচাত পঢ়িব, লাগিলে গুৱাহাটী ইউনিভাৰ্চিটিত মই ছিট অলপ বঢ়াই দিম। USTM কৰ্তৃপক্ষৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দ্বিতীয়টো গুৰুতৰ অভিযোগ, ভুৱা তথ্যৰে মেডিকেল কলেজ খুলিছে USTM কলেজ কৰ্তৃপক্ষই। USTMৰ মেডিকেল কলেজত বৰ্তমানো নাই এজনো ৰোগী। এখন মেডিকেল কলেজ বনাই আছে, এটাও পেচেণ্ট নাই। তাত এখন মেডিকেল কলেজ খুলিব, পেচেণ্ট থকা বুলি নেশ্যনেল মেডিকেল কাউন্সিলৰ যোনদিনা ইনস্পেকশ্যন আহিছে সিদিনাখন জোৰ কৰি পেচেণ্ট ভৰাই লৈছে, এতিয়া পেচেণ্ট নাই। আৰু তাতে মেডিকেল কলেজখন খোলাৰ দিনাখনেই গুৱাহাটী মেডিকেল কলেজখন ধ্বংসৰ কামত লাগি যাব। বৰাককে ধৰি অসমৰ বিভিন্ন প্ৰান্তত মেডিকেল কলেজ স্থাপনৰ বাবে ইতিমধ্যে প্ৰস্তুতি চলাইছে USTM কৰ্তৃপক্ষই। ইয়াৰ পিছতে বুধবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, অসমত ব্যক্তিগত মেডিকেল কলেজ খুলিবলৈ হ'লে ল'ব লাগিব নিৰাপত্তা সম্পৰ্কীয় অনুমোদন। এই সন্দৰ্ভত 2-3 মাহৰ ভিতৰতে ৰাজ্য চৰকাৰে আইন প্ৰণয়ন কৰিব বুলিও ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আমাৰ কেবিনেটত এটা এখন আইন আহি আছে যে এতিয়া অসমৰ নাৰ্ছিং কলেজ, মেডিকেল কলেজ, ডেণ্টেল কলেজ খুলিলে ছিকিউৰিটি ক্লিয়াৰেন্স ল'ব লাগিব। ইমান দিন আমাৰ ছিষ্টেমটোত ছিকিউৰিটি ক্লিয়াৰেন্স নাছিলে। গতিকে অসমত এতিয়া সেই ক্লজটো আমি আনি আছোঁ, 2-3 মাহ লাগিব, তাৰপিছত নিজে নিজে এনেকুৱা ধৰণৰ ইনষ্টিটিউট বহুত কমি যাব। বৰপেটা আৰু বৰাক ভেলীত কেৰেলাৰ পৰা কেইখনমান ইউনিভাৰ্চিটি ইয়াত খুলিব লাগি আছে আৰু গোটেইকেইখনৰ বেকগ্ৰাউণ্ডটো আমি চেক কৰিব সন্দেহজনক। 2খন ইউনিভাৰ্চিটি হ'ব নালাগে বুলি মোক SBA ৰিপৰ্ট দি আছে। USTMৰ সমৰ্থনত থিয় দিয়া অসমৰ বিৰোধীক সমালোচনা কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে, মেঘালয়ৰ মুখ্যমন্ত্ৰীয়ে সুৰক্ষা দিব বিচৰা নাই USTMক, যোৰাবতৰ পানীক লৈ 2 ৰাজ্যই গঠন কৰিব যৌথ কমিটি। যদিও অসমৰ বহুত পলিটিকেল লিডাৰে USTMক বচাব লাগি গ'ল, মেঘালয় চৰকাৰেতো USTMক বচোৱা নাই। মেঘালয় চৰকাৰে মোক কৈছে যে 2টা এক্সপাৰ্ট কমিটি আমি কৰি লওঁ, আপোনালোকৰ মানুহ আমাৰ মানুহ, জইণ্ট এক্সপাৰ্ট কমিটি কৰোঁ। মেঘালয়ৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক নিজে ফোন কৰিছে, গতিকে মেঘালয় আৰু অসম চৰকাৰৰ মাজতো যোৰাবাটৰ পৰা পানী যাতে নামি নাহে তাৰ কাৰণে পলিটিকেলিও আমি কিছু আগবাঢ়িছোঁ। পূৰ্বে USTMৰ বিৰুদ্ধে অসম চৰকাৰে গ্ৰীণ ট্ৰিবিউনেলত অভিযোগ দাখিল কৰিব বুলি ঘোষণা কৰা হিমন্ত বিশ্ব শৰ্মাৰ বুধবাৰে ওলোটা মন্তব্য, আন ৰাজ্যৰ বিৰুদ্ধে গ্ৰীণ ট্ৰিবিউনেললৈ যাব নোৱাৰে এখন ৰাজ্য, USTMৰ বিৰুদ্ধে অসমৰ NGOক গ্ৰীণ ট্ৰিবিউনেললৈ যোৱাৰ আহ্বান মুখ্যমন্ত্ৰীৰ। মই কৈছোঁ যে NGO বা আপোনালোকৰ যিকোনো এজন ব্যক্তি গ্ৰীণ ট্ৰিবিউনেলত গ'লে ভাল হয়,
কারণ মই চালো যে স্টেটর এগেনস্টত স্টেট গ্রীন ট্রিবুনেলত যাব নোৱাৰে, কিন্তু এন জি অ যাব পাৰে, অসমৰ এন জি অ যাব লাগে যিখিনি বানপানীর ওপৰত কৈ আছে। মুখ্যমন্ত্রীর গৃহ সমষ্টি জালুকবাৰীতে ব্যাপক হাৰত পাহাড়খনৰ সন্দৰ্ভত সাংবাদিকে প্রশ্ন কৰাত মুখ্যমন্ত্রীর উত্তৰ, ইউএসটিএমৰ পাহাড় খননৰ সৈতে উত্তর গুৱাহাটীর পাহাড় খননৰ কোনো সম্পর্ক নাই। এতিয়া মই কি কৰিম কওক, পাহাড় কাটিছে তো পাহাড় বন্ধ কৰাব লাগিব, আপনাদের টিভির ফুটেজ টুটেজ দিয়ক গৈ বন্ধ কৰাব লাগিব। ইউএসটিএম আৰু মান্দাকাটা আপুনি কিয় মিলাইছে? মান্দাকাটাৰ পৰা তো গুৱাহাটীত পানী নাই না, ইউএসটিএম তো বসাবর কারণে কিয় ইমান লাগি গৈছে? কারণটো কি? মান্দাকাটাৰ পৰা গুৱাহাটীত পানী আহিলে তো ব্রহ্মপুত্র পার হৈ আহিব লাগিব, কিন্তু আপোনালোকৰ ব্রেইনটো ইমান পয়জন কৰি দিছে, এনেকে জাতি থাকিব নেকি কওক। অবশ্যই মেঘালয়ৰ পৰা অহা পানী খানাপাৰাৰ পৰা শিলহাকলৈ বোৱাই নিয়াৰ বাবে অধ্যয়ন কৰিবলৈ নেদাৰলেণ্ডৰ এটা কোম্পানী আৰু আই আই টি গুৱাহাটীক যুটীয়াভাৱে দায়িত্ব অৰ্পণ কৰা বুলি সদৰি কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই ক্ষেত্ৰত তিনি বছৰৰ ভিতৰতে প্ৰতিবেদন দাখিল কৰিব লাগিব প্ৰতিষ্ঠান দুটাই। মেঘালয়ৰ পানীটো কেনেকৈ আমি ডাইভাৰ্ট কৰিব পাৰোঁ শিলখাকু আৰু দীপৰ বিললৈকে, সেইকাৰণে নেদাৰলেণ্ডৰ এটা বিশেষজ্ঞ কমিটিক ইয়াত কাম দিয়া হৈছে, লগত আই আই টি রুড়কি আর আই আই টি গুৱাহাটীকো আমি এই কামটো দিম, তিন বছৰৰ ভিতৰত এটা আমি পৰিকল্পনা কৰিম। নিউজ ডেস্ক রিপোর্ট, এনকে টিভি।